নমস্কাৰ। আজি আপোনালোকলৈ আগবঢ়াইছোঁ লখন চাৰিঙা ফুকনৰ এটি সুন্দৰ কবিতা প্ৰিয়তমা, আবৃত্তি অমৃত বৰদলৈ। প্ৰিয়তমা, তুমি জানানে বাৰু নীৰৱতাৰ সতে আছে আমাৰ গোপন সম্পৰ্ক। আশাৰ জুলুঙালৈ ৰৈ থাকোঁ তোমালৈ, দুচকুত বহাগৰ ৰঙীন সপোনবোৰ ধৰা দিয়ালৈ। শেৱালিৰ সুবাসৰ দৰেই বিয়পিছে দেহৰ সুগন্ধ, মলয়া মৃদু বতাহত সিও হৈ পৰিছে আবদ্ধ। ৰূপে ৰসে উজলিছে যৌৱনৰ সাজোন কাচোন, অস্থিৰ মনে মোৰ অনবৰতে কৰিছে উগুল থুগুল। সপোনবোৰে গিজ গিজাই ফুৰে মোৰ ভাৱ সাগৰত। স্মৃতিবোৰে আমনি কৰিছেনে তোমাৰ মন মগজুত? শীতৰ মায়াসনা ৰূপালী জোনাকত তোমাৰ ছায়া, নীৰৱে আন্ধাৰত আগুৱাই আহে তোমাৰেই কায়া। খুটখাট শব্দ শুনো কাৰোবাৰ পদৰ চালনা, পোৱা নোপোৱা অথিৰ যৌৱনৰ জীয়া যাত্ৰা। ভাৱনাত বিভোৰ হওঁ বিলাসিতা জীৱন যাপনৰ, বিনিদ্ৰ ৰজনী পাৰ হৈ জীৱন যৌৱন কালৰ। হৃদয়ৰ লোটকেৰে বাষ্প হৈ উৰি যায় আশাবোৰ, বাস্তৱত ৰূপান্ত নোহোৱা সত্য হৈ ৰোৱা ঘটনাবোৰ। হিয়া ভঙা বিননিত উতলা ঢল বৈছে লোটকৰ। সঁচাই তুমি আছিলানে মোৰ বুকুৰ নিভৃত কোণৰ? মানৱ প্ৰেমেৰে ভৰা নিস্বাৰ্থ ভালপোৱা অন্তৰ, জীয়াই থকা নতুন আশাৰে জীৱন হৈছে ভাৰাক্ৰান্ত। বুকুৰ ভিতৰত আৰম্ভ হৈছে এক শব্দবিহীন ধুমুহা, যুগ্ম মানৱ জীৱন